আপুনি এবাৰ খালে ইয়াৰ সোৱাদ আৰু পাহৰিব নোৱাৰে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে অৰিন্দম স্পাক ঘৰলৈ। আজি আমি বনাম পুঠি মাছৰ পিটিকা। আগৰ ভিডিঅ'টোত মই দেখাইছিলোঁ গৰৈ মাছ আৰু কঁঠালগুটিৰ কেনেকৈ পিটিকা বনাব পাৰি। আৰু যিহেতু এতিয়া চবতে কঁঠালগুটিয়ে হৈ গৈছে, বহুত দাম বাঢ়ি গৈছে কঁঠালগুটিৰ। আপুনি সেই ভিডিঅ'টি এবাৰ চাব আৰু ডেছক্ৰিপশ্যনতো মোৰ লিংক দিয়া থাকিব, তাত আপুনি ক্লিক কৰি ইউটিউবৰ গাড়ীখনত বহি এবাৰ চাই আহিব পাৰিব সেই ভিডিঅ'টি। আৰু সেই ভিডিঅ'টি অলপ বেছি দীঘল হৈ যোৱাৰ বাবে মই পুঠি মাছৰ ভিডিঅ'টি অলপ ছেপাৰেট কৰি দিলোঁ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টিও চাই ভাল পাব। এই ভিডিঅ'টিত মই দেখাইছোঁ পুঠি মাছ আৰু গোল নেমু আৰু পিঁয়াজ কেনেকৈ পিটিকা কৰি খাব পাৰি। এইটো এটা বহুত টেষ্টি ৰেচিপি হয়। আপুনি যদি এবাৰ ট্ৰাই কৰে এইটো বাৰ বাৰ খাবলৈ মন যাব। বলক তেনেহ'লে আমি জুইকুৰা জ্বলাই লওঁ। চাওঁ আহক এতিয়া আমাক এই ৰেচিপিবিধ বনাবলৈ কি কি দৰকাৰ হ'ব। পুঠি মাছখিনি মই যোৱাকালি হালধি সানি থৈ দিলোঁ, আপুনি ফ্ৰেছ মাছো ল'ব পাৰে। পিঁয়াজ আৰু গোল নেমু আৰু একো নালাগে, এই তিনিটাই হৈ যাব। এতিয়া আমি কেৰাহী কৰি লওঁ গৰম। কেৰাহী গৰম হৈ গৈছে, এতিয়া আমি ইয়াত দিম তেল অলপ বেছিকৈ দিম যাতে মাছখিনি ভালকৈ ডুব যায়। তেল হৈ গ'ল গৰম, এতিয়া আমি ইয়াত দিম মাছ কেইজন। এতিয়া ফ্লেমটো অলপ মিডিয়াম কৰি দিম। আৰু এনেকৈয়ে সিজিব দিম। এতিয়া আমি মাছখিনি অলপ লুটিয়াই দিম। এইটো ৰেচিপি বহুত সোনকালে হৈ যায়, গতিকে সকলোৱে ট্ৰাই কৰিব পাৰে। মই যেতিয়া ৰুমত আছিলোঁ তেতিয়া এনেকৈ খুব খাইছিলোঁ, সোনকালে হৈ যায় যিহেতু। আৰু এনেকুৱা এটা মনত পৰিলে মই আপোনালোকৰ কাৰণে বেচেলাৰ্ছ ৰেচিপি কেইটামান লৈ আহিম। মানে যোনবিলাক ল'ৰা হোষ্টেলত বা ৰুমত থাকে সিহঁতৰ খোৱা বস্তু বনাবলৈ অলপ সময়ৰ অসুবিধা হয়, গতিকে অতি সোনকালে হোৱা বস্তু কিছুমানৰ ৰেচিপি মই আপোনালোকৰ ওচৰলৈ লৈ আহিম। তাৰ বাবে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি থ'ব, যাতে মই যেতিয়া ভিডিঅ'বিলাক আপলোড দিওঁ আপোনালোকে গম পায়। যিহেতু মাছখিনি সিজি গৈছে, এতিয়া আমি ফ্লেমটো অলপ হাই কৰি দিম যাতে মাছখিনি কুৰকুৰীয়া হৈ যায়। কুৰকুৰীয়া মানে কি কয়, ক্ৰিস্পি হৈ যায়। আৰু যেতিয়া পিটিকিম মাছখিনি সুবিধা হয় যাতে আঙুলিত কাঁইট নোসোমায়। তেতিয়া যদি কুৰকুৰীয়া হৈ যায় তেতিয়া আমি পিটিকিম কাঁইটবিলাক চব ভাঙি যাব মানে, সেইটো কাৰণে। যেতিয়া ফ্লেমটো হাই কৰিব মাছখিনি এনেকৈ লৰাই থাকিব যাতে মাছখিনি জ্বলি নাযায়। এতিয়া মাছকেইজনী গল্ডেন ব্ৰাউন হৈ গৈছে, আমি এতিয়া ইয়াত নমাই দিম। আহি যা বেটা, তোক খাবলৈ হৈ গ'ল। এতিয়া ফ্লেমটো কৰিম আকৌ মিডিয়াম, আৰু এই মাছ ভজা তেলখিনিতে দি দিম পিঁয়াজ। পিঁয়াজখিনি হৈ গৈছে, আহক এতিয়া আমি পিঁয়াজৰ উদ্ধাৰ অভিযান আৰম্ভ কৰোঁ।
তাৰ আগতে ফ্লেমটো কৰি লওঁ নহ'লে জ্বলি যাব পিঁয়াজখিনি তেলখিনি গৈ ল'ব দিছোঁ আৰু এটা কথা মাছৰ তেলত যদি আপুনি ভাত ভাজি খায় বহুত মজা লাগে ভাতখিনি খাই মানে ফ্ৰাইড ৰাইচ মাছৰ তেলত ভজা এইটো এটা চিক্ৰেট হয় এবাৰ খাই চাব মাছৰ তেলত ভজা ভাত এইখিনিত মই অলপ পাছত ভাত ভাজি খাম খালি সেইটো মই ভিডিঅ' আপোনালোকক নিদিওঁ উদ্ধাৰ অভিযান আমাৰ শেষ হ'ল এতিয়া আমি ইয়াত মাছকেইজনী দি ল'ম আৰু দিম নিমখ আৰু ইয়াত চেপি দিম নেমুটো মই গুটিকেইটা উলিয়াই ল'লোঁ নহ'লে ছাইডতে চেপিলে হ'লে নেমু গোল নেমুটো দিব তেতিয়া খাই বেছি ভাল পাব আৰু এতিয়া ভালদৰে পিটিকি দিম পিটিকোতে সাৱধান হ'ব যাতে হাতত কাঁইট নোসোমায় আমাৰ পুঠি মাছৰ পিটিকা ৰেডি এইটো এটা বহুত বেছি টেষ্টি ৰেচিপি হয় আপুনি ট্ৰাই কৰিব মানে কয় যে এবাৰ খালে তিনিগুৰ দিলেও নেৰিবি বুলি সেই তেনেকুৱা বিধৰ ৰেচিপি হয় এইটো বহুত বেছি টেষ্টি আপুনি এবাৰ খালে ইয়াৰ সোৱাদ আৰু পাহৰিব নোৱাৰে বাৰে বাৰে খাবলৈ মন যাব অ'কে খতম কৰোঁ বাই বাই